এই মুহূর্তত আমালৈ আহিছে এটা বিগ ব্রেকিং নিউজ। করোনা তথা কোভিড-19 সংহারী রূপ ধারণ করেছে তেজপুর শহরের লগতে সমগ্র শোণিতপুর জেলাখনত। করোনায় ব্যাপক রূপ ধারণ করা শোণিতপুর জেলাখনত বিগত 24 ঘণ্টাৰ ভিতৰত পুনৰ 106গৰাকী লোক করোনা তথা কোভিড-19 আক্রান্ত হৈছে। তেজপুর শহরের লগতে জেলাখনৰ আন আন প্ৰান্তত আক্রান্ত হোৱা লোকসকল হল ৰাজভৰালৰ ৰেজিয়া বেগম, ডিকৰাইজানৰ আব্দুল জব্বৰ, বাঁহবাৰী বাগিচাৰ CISF-ৰ হীৰেণ চন্দ্ৰ ৰয়, ভৱেন্দ্ৰনাথ ৰয়, গণেশ মিলৰ শ্ৰুতি পল, অনিক পল, সুভাষ পল, সুজল পেটেল, ডলি পল, গণেশ মন্দিৰৰ মুৰু গোয়েল, তাৰাজুলি চাহ বাগিচাৰ প্ৰীতুষ হায়েল, বাঁহবাৰীৰ মাধৱ বৰা, মিছামাৰী IOC-ৰ প্ৰেম লামা, বুবুল গগৈ, লোহিত কুমাৰ ছেত্ৰী, বাসন্তিপুৰৰ ডক্টৰ সত্যজিৎ বৰা, বালিপুখুৰী তিনিআলিৰ বুদ্ধিমান সিং, অঞ্জলি কলিতা, মহাভৈৰৱৰ অনিশা ভূঞা, পদ্মাৱতী ভূঞা, অনিমেশ ভূঞা আৰু সুবীৰ দাস, বেচেৰিয়াৰ হৰকান্ত নাথ, গৰৈমাৰী চপাগুৰিৰ ৰীমা দৈমাৰী, জাহাজঘাটৰ মোহন শাহ, শংকৰনগৰৰ ৰঞ্জিত শাহ, তেজপুৰ DT অফিচৰ দিলীপ শৰ্মা, তেজপুৰ কলিবাৰীৰ নৱজিৎ হাজৰিকা, নপামৰ ৰুবুল হাজৰিকা, চামধৰাৰ চান মিয়া, বাৰিকা চুবুৰীৰ অংকুৰ দাস, পৰুৱা MCHৰ ৰমেন সিংহ, ভৈৰৱনগৰ টিনাৰ সৌৰভ পল, পুলিচ লাইনৰ মাধৱ চন্দ্ৰ পল, বিহগুৰিৰ জুৰি হাজৰিকা, চিলনী নেপালীৰ তুষাৰ তাঁতী চাহা, আকাবস্তি 18 মাইলৰ ৰাজু দে, এলবি ৰোডৰ প্ৰিয়াংশু মণ্ডল, বীৰেণ কলিতা, গীতা ৰাজবংশী, পিংকী মণ্ডল, মদন ৰাজবংশী, গণেশ মণ্ডল আৰু পল্লৱ কাকতি, নিজন কোম্পানীৰ মিণ্টু মজুমদাৰ, জ্যোতিনগৰৰ অৰুন্ধতী ডেকানাথ আৰু উৎপল নাথ, জামুগুৰি পাতলৰ চুকৰ বিনীত ভূঞা, হৰ্ষিণী ভূঞা আৰু লনি ভূঞা, মৰাভৰলীৰ মিনাৰা বেগম আৰু চাহাবুদ্দিন আহমেদ, ইউনিভাৰ্চিটি ৰোডৰ আমলাগাঁৱৰ সুৰুজ জামাল, বেচেৰিয়া পুখুৰীয়াৰ ভাৰতী দেৱী, মিছামাৰী আৰ্মি কেম্পৰ বিনয় ৰায়, ঢেকীয়াজুলিৰ ধ্ৰুৱ ডেকা, চন্দনা ডেকা, পৰিতোষ দত্ত, গীতা দত্ত, চন্দনা দত্ত আৰু নবাৰুণ দত্ত, চহমৰ গোলাপ বৰা, শংকৰনগৰৰ ৰাজেশ শাহ, খেলমাটিৰ হিৰণ্য মহন্ত, গুটলুঙৰ জাকিৰ হুছেইন, শইকীয়া চুবুৰীৰ শমদম জেচমিন, কেহেৰুখণ্ডাৰ টুটু বৰুৱা, 2 নং জীয়া গাভৰুৰ প্ৰহ্লাদ ডেকা, দীপেন নাৰ্জাৰী, ৰাক্ষসমাৰীৰ সুমা ভৱাল দত্ত, মামন দাস, চাউলখোৱাৰ সুবিৰাম নাৰ্জাৰী, বৰডুবিয়াৰ বাবলি দাস, পিঠাখোৱা কমাৰ চুবুৰীৰ মুকুল সুদ, হাৰিগাঁৱৰ অনাৰকলি বেগম আৰু মইন আহমেদ, ৰঙাপাৰা 1 নং ৱাৰ্ডৰ পুৰুষেদ আলম, হানান আনচাৰী, নিয়াজী আনচাৰী, মুকেশ কানু, দীপক কুমাৰ ৰায়, অতিউৰ ৰহমান, এশৰাফ খান, মিণ্টু বৰ্ধন, সুনীল দত্ত, জিতু কলিতা, তাপস দে, উপেন ঘোষ আৰু ৰাহুল গোস্বামী, ৰঙাপাৰা 2 নং ৱাৰ্ডৰ বিবেক মণ্ডল, হেমন্ত কুমাৰ দাস, প্ৰথম প্ৰতিম দাস, 3 নং ৱাৰ্ডৰ শিৱচন্দ্ৰ মণ্ডল, বৰ্ণালী খুৰ, ইন্দ্ৰাণী খুৰ, নম্ৰতা খুৰ আৰু প্ৰশান্ত কুমাৰ খুৰ, ৰঙাপাৰাৰ 30 বেটেলিয়ানৰ কৃষ্ণ প্ৰসাদ, সীমা মালা, বাবুল বৰা, বাবুল বসুমতাৰী, ডিম্পল দৈমাৰী, অজিত বৰা আৰু উমেশ পায়েং আৰু ৰঙাপাৰা শান্তিপাৰাৰ সঞ্জয় ৰয়। ইয়াকে লৈ শেহতীয়াকৈ শোণিতপুৰ জিলাখনত কৰোণাত আক্ৰান্ত হোৱা লোকৰ সংখ্যা 1767জনলৈ বৃদ্ধি পালে।